হেল্ল' গাইছ, কি খবৰ আপোনালোকৰ? ছ' ইয়াতে অকণমান মানে হেৰি কৰিলোঁ, এটা শ্বৰ্ট ল'লোঁ, সৰু ভিডিঅ' চাওক। এইফালে মানে অসম মানে ওচৰত আছোঁ, নিজৰাটোৰ মানে ওচৰতে, ত' নিজৰ তলৰফালে এইফালে চাওক জেগাবিলাক ধুনীয়া, মানে সুন্দৰ, মানে এটা কিবা হেৰি আছে আৰু। ত' এইফালে চাওক, ভাল লাগিছে জেগাটো, ধুনীয়া মানে হেৰি আছে। এইফালে চাওক কিমানখিনি অসম জেগা আছে, আমি বহুতখিনি ওপৰত আছোঁ। ত' তাৰপৰা হেৰি কৰা আছে, দিয়া আছে, ত' চাওক এইখিনি এইফালে কিমান হেৰিখিনি আছে। ত' লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব।